ছোৱালীজনৰ নাম মোৰ ভাতিজী হয় আজমিনা, 5 বছৰমান বয়স হ'ব। তাই মানে ট্ৰেক্টৰখন যাই থাকোঁতে পিছফালৰ পৰা মানে দৌৰি আহিছিল। কেনেকৈ লাগিছে মই দেখা নাই, মই ঘৰতে আছিলোঁ, পঢ়া শুনা কৰাই আছিলোঁ বাচ্চা দুটাক। তাৰপিছত মই মানে শব্দ পালোঁ, ৰাস্তাত চিল্লা চিল্লিৰ শব্দ পালোঁ, ময়ো দৌৰি আহিলোঁ। দৌৰি আহি দেখা পালোঁ মোটামুটি নায়ে, মই কলত ল'লোঁ, কলত লওঁতে মানে গেল। ট্ৰেক্টৰখন কোনে চলাইছিলোঁ মই ক'ব নোৱাৰোঁ, মই ৰাস্তাত আছিলোঁ। ট্ৰেক্টৰখন কাৰ সেইটো মই নাজানো, হয়তো পিছত গম পাম। না, ট্ৰেক্টৰখন আমাৰ ইয়াতে মানে ৰুমতেই চলায়। ট্ৰেক্টৰখনৰ সিমান গাফিলতি আমি দেখা নাই, আগত যিখিনি চলাইছিল। আজিতো মই দেখা নাই ট্ৰেক্টৰখন কেনে চলাইছিল, আজিতো মই দেখা নাই, আজিতো মই ঘৰত আছিলোঁ। এখন বাচ্চা মানুহ, ধৰক যিটো ভিলেজ ৰোড হয়, ভিলেজ ৰোডততো বাচ্চা মানুহ এনে দোকানতো যাই থাকে কিবাকিবি ল'ব কাৰণে। ভিলেজততো সিমান গাড়ী ঘূৰা নাই, গতিকে মা দেউতা অলপ হুঁচিয়াৰ কমি থাকে। যদি আমাৰ ইয়াতে যদি গাড়ী ঘূৰা মানে বেছি চলিলহেঁতেন, তেনেহ'লে মা দেউতা অলপ হুঁচিয়াৰ থাকিলহেঁতেন। যদি ৰাস্তা দি যাওঁতে মানে ট্ৰেক্টৰ দেখা পাই পাছে পাছে দৌৰি গৈছে, তো দৌৰি যাওঁতে ট্ৰেক্টৰৰ পিছৰ চাকাৰ তলত এই দাং খাইছে, খাই মানে ব্ৰেইনত আঘাত পাই অসুস্থ হৈ পৰিছে। তাৰপিছত আমি পুলিচক খবৰ কৰিছোঁ, পুলিচ আহিছে, এতিয়া পষ্টমৰ্টেমত যাব, লগে লগে ডেট। গাঁওখনৰ নাম কি? বৰথৰি বুলি কয়, আজমিনা। বয়স কিমান মানুহ? 5 বছৰমান হয়। চালক কোনে আছিল আমি এতিয়ালৈকে গমেই পোৱা নাই। চালককে পলাইছে, তোৰেদিতো ধানো ভাঙে, ভালো মাৰে, চব কিছু কৰে। ট্ৰেক্টৰখন কাৰ? ট্ৰেক্টৰখনো গম পোৱা নাই এতিয়ালৈকে, হয়তো আমি পিছত পাম আৰু কি। আছে কিবা আছে?